অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ দক্ষতা বিকাশ সাধন কৰি উদ্যোগৰ মানৱ সম্পদৰ চাহিদা পূৰণ কৰিব পৰাকৈ পাৰ্গত কৰি তোলাৰ বাবে অসম দক্ষতা বিকাশ অভিযানে আসাম স্কিল ডেভেলপমেণ্ট মিছন উত্তৰ পূব দক্ষতা কেন্দ্ৰ নৰ্থ ইষ্ট স্কিল চেণ্টাৰ নামেৰে এক অভিলাষী প্ৰকল্প গ্ৰহণ কৰিছে। তাৰ বাবে চাৰিটা খণ্ড বাছি লোৱা হৈছে, সৌন্দৰ্য আৰু সুস্থতা, বিউটি এণ্ড ৱেলনেছ, খুচুৰা সেৱা, ৰিটেইল আতিথ্য খণ্ডৰ হস্পিটেলিটি, এবছৰীয়া পূৰ্ণকালীন চাৰ্টিফিকেট পাঠ্যক্ৰম উত্তৰ পূব দক্ষতা কেন্দ্ৰই 2019 বৰ্ষৰ পৰা আৰম্ভ কৰিছে। অসম দক্ষতা বিকাশ অভিযানৰ দক্ষতা বিষয়ক সকলো ধৰণৰ কাৰ্যসূচী নিয়ন্ত্ৰণ কৰা হয়। অসম দক্ষতা বিকাশ অভিযানৰ এটাই লক্ষ্য, যুৱ প্ৰজন্মক জীৱিকা আৰু লগতে আয় বৃদ্ধি কৰোৱা। নমস্কাৰ, দূৰদৰ্শন কেন্দ্ৰ গুৱাহাটীৰ মাজলৈ মই নিলোফা ৰহমানে স্বাগতম জনাইছোঁ। আজি মই আছোঁ উত্তৰ পূবৰ দক্ষতা বিকাশ কেন্দ্ৰত আৰু ইয়াত উপস্থিত হয় আমিও জানিম আৰু লগতে আপোনালোককো জনাবলৈ চেষ্টা কৰিম ইয়াত কেনেকুৱা ধৰণৰ বিভাগ আছে, কি কি বিষয়ৰ ওপৰত ইয়াত শিক্ষা দিয়া হয়, কেনেকুৱা ধৰণৰ শিক্ষা ছাত্ৰ ছাত্ৰীসকলে ল'ব পাৰে, সেই সন্দৰ্ভত আমি আপোনালোকক জনাম। আহকচোন ভিতৰলৈ। প্ৰতিষ্ঠান আমি উত্তৰ পূব ভাৰতৰ ল'ৰা ছোৱালীখিনি আমি কেনেদৰে কাৰিকৰী শিক্ষাত আগবঢ়াই নিব পাৰিম তাৰ কাৰণে আমি অপুৰুষাৰ্থ চেষ্টা কৰি আছো আৰু আমি আশাবাদী যে আমাৰ ল'ৰা ছোৱালীখিনি ভৱিষ্যতে ভাল ফলাফল দিবলৈ চেষ্টা কৰিব। আমি যোৱা দুবছৰ দুটা বেচ আমাৰ অলৰেডি পাছ হৈ গৈছে, তেওঁলোকক আমি ভাৰতবৰ্ষৰ বিভিন্ন ফাইভ ষ্টাৰ হোটেল বা ষ্টাৰ কেটেগৰী বাকী প্ৰপাৰ্টিজ যিমান আছে তাত আমি তেওঁলোকক প্লেচ কৰিছো আৰু ইয়াৰ পৰা ভিতৰুৱা অঞ্চলৰ পৰা ল'ৰা ছোৱালীসমূহ গৈ পেলাই এতিয়া দেশৰ আগশাৰী অনুষ্ঠানবিলাকৰ ল'ৰা ছোৱালীৰ লগত একেলগে কাম কৰি আছে আৰু সেইটো আমাৰ কাৰণে খুব ভাল খবৰ আৰু আমি আশা ৰাখিছো যে আহি অহা দিনবোৰতো অনাগত দিনবোৰতো আমাৰ ল'ৰা ছোৱালীবোৰে এনে আৰু আগুৱাই যায় যাতে অসম দক্ষতা বিকাশৰ বিভিন্ন প্ৰান্তত প্ৰশিক্ষণ দিয়া দেখা যায়, তেনেকুৱা সংস্থা আছে প্ৰশিক্ষণ দিয়া, কিন্তু তেনে ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ যি দক্ষতা বিকাশ কেন্দ্ৰ, পাৰ্থক্যটো কি, ইয়াত কেনেকুৱা ধৰণৰ প্ৰশিক্ষণ দিয়া হয়? আপুনি ঠিকেই কৈছে, আমি দেখা পাম যে আমি যোৱা প্ৰায় কেইটামান বছৰৰ পৰা দক্ষতা বিকাশৰ ক্ষেত্ৰত আৰু দক্ষতা বিকাশৰ পাঠ্যক্ৰম আমাৰ ছাত্ৰ ছাত্ৰীৰ মাজত লৈ যোৱাৰ ক্ষেত্ৰত চৰকাৰে যথেষ্টভাৱে তেওঁলোকে অহোপুৰুষাৰ্থ কৰিছে, যথেষ্টভাৱে তেওঁলোকে পদক্ষেপ লৈছে। তাৰে ফলস্বৰূপে আমি উত্তৰ পূব দক্ষতা কেন্দ্ৰ অৰ্থাৎ য'ত আমি আজি বহি আছো নৰ্থ ইষ্ট স্কিল চেণ্টাৰ, সেইটো স্থাপন কৰিছিলোঁ 2019 চনৰ পৰা আমি ইয়াত ক্লাছ আৰম্ভ কৰিছোঁ। আপুনি যিটো প্ৰশ্ন কৰিছে মোক তাত সুধিছে যে পাৰ্থক্যটো কি আন অন অন্য যিটো প্ৰশিক্ষণ কেন্দ্ৰ আছে আৰু তাৰ ভিতৰত আৰু নৰ্থ ইষ্ট স্কিল চেণ্টাৰৰ পাৰ্থক্যটো, মই কিছু ক্ষেত্ৰত আপোনাক ডিফাৰেঞ্চ কেইটামান ক'ব বিচাৰিছোঁ। পোনপ্ৰথমবাৰৰ বাবে উত্তৰ পূবত নৰ্থ ইষ্টৰ এখন ৰাজ্য অসমত অৰ্থাৎ গুৱাহাটীত ইয়াত আমি নৰ্থ ইষ্ট স্কিল চেণ্টাৰ আমি ইষ্টেব্লিছ কৰিছিলোঁ, স্থাপন কৰিছিলোঁ ITWES ইনষ্টিটিউট অফ টেকনিকেল এডুকেশ্যন চাৰ্ভিছৰ লগত, ছিংগাপুৰৰ এটা উল্লেখনীয় সংস্থা হয়। তেওঁলোক বিশ্বতে তেওঁলোকৰ কাৰিকৰী আৰু দক্ষতা বিকাশৰ প্ৰশিক্ষণৰ তেওঁলোকৰ যি পদ্ধতি আৰু প্ৰণালী যি সুচাৰুৰূপে তেওঁলোকে পৰিচালনা কৰে তাৰ বাবে তেওঁলোকে বিশ্বৰ ভিতৰতে এক আগশাৰীৰ অনুষ্ঠান। ভাৰত চৰকাৰ আৰু ছিংগাপুৰৰ চৰকাৰৰ মাজত হোৱা বুজাবুজিৰ যি চুক্তি আছিল সেই চুক্তি মৰ্মে আমি এই অনুষ্ঠানটো, এই দক্ষতা প্ৰশিক্ষণ প্ৰতিষ্ঠানটো আমি স্থাপন কৰিছিলোঁ 2019 চনত আৰু ইয়াত তেওঁলোকে টেকনিকেল কলাবৰেশ্যন দিছে। তেওঁলোকে আমাৰ এই দক্ষতা কেন্দ্ৰটো প্ৰতিষ্ঠা কৰোঁতে আমাৰ যিখিনি লেবৰেটৰী আছে, আমাৰ যিবিলাক শ্ৰেণীকোঠা আছে, সেই শ্ৰেণীকোঠাবিলাক ডিজাইন কৰাৰ পৰা আৰম্ভ কৰি আমাৰ যিবিলাক কোৰ্ছ, যিবিলাক আমি পাঠ্যক্ৰম ল'ৰা ছোৱালীক পঢ়াই আছো এবছৰীয়া, আমি চাৰিটা বিভাগত পঢ়াইছোঁ আপোনাক ইতিমধ্যে আমি চাগে আপুনি গম পাইছে, আমি হস্পিটেলিটি হাউচকিপিং, হস্পিটেলিটি ফুড এণ্ড বেভাৰেজ চাৰ্ভিচেছ, ৰিটেইল আৰু বিউটি এণ্ড ৱেলনেছ, এই চাৰিটা স্কিলত আমি এবছৰীয়া পাঠ্যক্ৰম ল'ৰা ছোৱালীৰ বাবে দিছোঁ। সেই পাঠ্যক্ৰমখিনি ডিজাইন কৰোঁতে সেই পাঠ্যক্ৰমখিনিৰ পৰা ল'ৰা ছোৱালীয়ে
আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ ট্ৰেইনিং ল'ব পাৰিবনে নাই, সেই বস্তুটো তাত পাঠ্যক্ৰমটো ডিজাইন কৰোঁতে সেই বস্তুটোৰ প্ৰতি লক্ষ্য ৰখা হৈছে। তাৰ লগতে যিখিনি আমাৰ প্ৰশিক্ষক ইয়াত নিয়োজিত হৈ আছে উত্তৰ পূব দক্ষতা কেন্দ্ৰত, এই প্ৰশিক্ষকসমূহ নিয়োজন কৰাৰ ক্ষেত্ৰতো তেওঁলোকক আমি কেনেদৰে নিযুক্তি কৰিম আৰু তেওঁলোকে নিযুক্তিৰ পিছত ক্লাছ আৰম্ভণিৰ আগ মুহূৰ্তত ট্ৰেইনিং অফ ট্ৰেইনাৰ যিটো প্ৰগ্ৰেম অৰ্থাৎ প্ৰশিক্ষকৰ প্ৰশিক্ষণৰ যিটো কাৰ্যসূচী, এই কাৰ্যসূচীটো ছিংগাপুৰত ITES-ৰ তত্বাৱধানত এমাহ তাত কৰিছিলোঁ আৰু এমাহ আমাৰ সেই তেওঁলোকৰ মাষ্টাৰ ট্ৰেইনাৰ যিবিলাক থাকে তেখেতসকলে আহি গুৱাহাটীত এমাহৰ ট্ৰেইনিং কমপ্লিট কৰিছে। অৰ্থাৎ ৰিগৰাছ দুমাহৰ এটা প্ৰশিক্ষণ কাৰ্যসূচী আমাৰ যিসকল ট্ৰেইনাৰ প্ৰশিক্ষক ইয়াত নিয়োজিত হৈ আছে তেওঁলোকৰ হৈছে, যাতে আমি বজাৰত যি সমৃদ্ধ যি আমাৰ অনুষ্ঠান আছে, যিবিলাক বজাৰত আমাৰ এভেইলেবল অনুষ্ঠান আছে, সেই অনুষ্ঠানবিলাকৰ লগত ফেৰ মাৰিব পৰাকৈ উত্তৰ পূব দক্ষতা কেন্দ্ৰই যাতে গুণগত মানদণ্ডৰ আৰু আন্তঃৰাষ্ট্ৰীয় মানদণ্ডৰ আমি প্ৰশিক্ষণ কাৰ্যসূচী সমাপ্ত কৰিব পাৰোঁ তেনেদৰে কৰা হৈছে। এই ফ্লোটো আমাৰ হস্পিটেলিটি ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচক ডেজিনেট কৰা হৈছে। আমাৰ যিখিনি আছে থিয়ৰী ক্লাছৰুমছ আৰু এইখিনি আছে প্ৰেক্টিকেল লেবছবোৰ, আপোনালোকক প্ৰথমতে থিয়ৰী ক্লাছ কেতিয়াবা দেখাওঁ। ঠিক আছে। এইটো আমাৰ এফ এন বিৰ থিয়ৰী ক্লাছৰুম। আমাৰ এই বছৰটোত আমাৰ এফ এন বিত তিনিটা বেটছ আছে। এতিয়া ৰখাইছে অলপমান এফ এন বিৰ মানে কি এফ এন বি ইজ হস্পিটেলিটি ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচ, মানে ইট ইজ ওৱান অফ দ্য মোষ্ট ফাষ্টেষ্ট গ্ৰোইং ইণ্ডাষ্ট্ৰি। খুব মানে এই ডিপাৰ্টমেণ্টটোৰ প্ৰতি বহুত চাহিদা আছে ষ্টুডেণ্টবিলাকৰ। আৰু আমাৰ এই বছৰৰ তিনিটা বেটছ আছে, মই গোটেইখিনি আপোনাক দেখাম, আপুনি সুধিব পাৰে ষ্টুডেণ্টবোৰ। এই বিভাগটোত ষ্টুডেণ্ট বেছি আছে, ছাত্ৰ ছাত্ৰী বেছি আছে। হয়, আপুনি ইয়াৰে হয় ষ্টুডেণ্টৰ মানে কেনেকুৱা ধৰণৰ মানে কেনেকুৱা ধৰণে শিকালে তেওঁলোকে বেছি আগ্ৰহী হয়? এক্সেক্টলি আমি আমাৰ নৰ্থ ইষ্ট স্কিল চেণ্টাৰ এটা বস্তু আমি অবজাৰ্ভ কৰিছোঁ যে প্ৰেক্টিকেলত ফ'কাছটো আমাৰ বেছি। প্ৰেক্টিকেল বৰ্তমানটো আপুনি আমাৰ থিয়ৰী ক্লাছৰুমত আহিছে, মানে থিয়ৰী ক্লাছৰুমত আপুনি দেখিছে যে আমি তেওঁলোকক হেণ্ড অন অলপ মানে বেছিকে কৰোঁ, বেছি ৰাইট আপ দি কিনে তেওঁলোকক পঢ়ালে এজ দে অল এডাল্টছ, তেওঁলোক চব ডাঙৰে হাই ছেকেণ্ডেৰী ডিগ্ৰী পঢ়িলে আহিছে ইয়াতে, ইমান তেওঁলোকক যদি ইণ্টেন্সলি আমি অকল বৰ্ড আৰু কপিত পঢ়াওঁ তেওঁলোকৰ সেইটো একো মুখস্থ নাথাকে। চ' বেচিকেলি আমি ট্ৰাই কৰোঁ যে যি বস্তু আমি তেওঁলোকক শিকাওঁ সেইটো বস্তু যেন তেওঁলোকে ৰিফ্লেক্ট কৰিব পাৰে ইন দ্য ক্লাছৰুম, যোনটো যায় তেওঁলোকে অন ফিল সেইটো ইজি হ'ব যাতে প্ৰেক্টিকেলি বেছিকে কৰিব পাৰে। হয়, তোমাৰ নামটো? নমস্কাৰ। নমস্কাৰ সতীয়া, মই ইয়াৰ ছাত্ৰ হয়, মোৰ ঘৰ ধেমাজি হয়। পঢ়িটো এনেই ভালে লাগিছে, টিচাৰৰ পৰা আদি কৰি চব ফেকাল্টিজ বহুত ভাল, চব ভাল পাইছা পঢ়াৰ পৰা আৰম্ভ কৰি পঢ়াৰ পৰা আদি কৰি চব ফেকাল্টিজ আমাৰ বহুত ভাল হয়, আৰু লেব চেবৰ আদি কৰি আমাৰ প্ৰেক্টিকেলবিলাকটো বহুত ভালকৈ হয় যোনটো, আৰু নৰ্থ ইষ্টৰ ভিতৰত এটা প্ৰিমিয়াম ইনষ্টিটিউট হয় যোনটো ছিংগাপুৰ IIT-ৰ লগত টাই আপ আছে। পঢ়ি এনেই ভালে লাগিছে ইন ফিউচাৰ, আৰু এজন হোটেলিয়া হিচাপে যদি আপুনি এফ এন বি ছাৰ্ভিচ হিচাপে ইন ফিউচাৰ আপুনি কিবা কৰিব খোজে দেন আপুনি এই ইনষ্টিটিউটটো আপুনি এটা মানে ভাল ইনষ্টিটিউট হিচাপে আপুনি ইয়াত জইন কৰিব পাৰে। কিহৰ ক্লাছ হৈ আছে? এফ এন বি ছাৰ্ভিচৰ। হয়, এফ এন বি ছাৰ্ভিচৰ আপোনাৰ ধৰক মেজৰ প্ৰডাক্টিভ ইনডেক্স তাৰ ওপৰত চলি আছে। তেওঁলোকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ মানে আপোনালোকৰ সম্বন্ধটো ছাত্ৰ ছাত্ৰী হওক শিক্ষকৰ হওক কেনেকুৱা ধৰণৰ ছাপৰ্ট পাইছে? ছাপৰ্টটো বহুত ভালে পাইছো, ধৰক আমি প্ৰথমত অকণমান ধৰক যেতিয়া প্ৰথমতে আহে টিচাৰ পায়, কিন্তু আমি যেতিয়া ধৰক আমাৰ ক্লাছটো মিলি এক্টিভিটি বেছড ক্লাছ হয় প্ৰেক্টিকেল, তো আমি ধৰক সিহঁতক আমি বুজি পাওঁ যে কোনটো সিহঁতি অলপ উইক পইণ্ট আছে, জাষ্ট আমাৰ ফ্ৰেণ্ডলি এটা ৰিলেশ্যন এটা বনি যায় লাষ্ট। হয় হয় হয়, খুব ভাল। আৰু মানে ক্লাছ কিমান সময় হয় আপোনালোকৰ? আমাৰ আপোনাৰ 9 to 5 লৈকে হয়, হয় সো 1 আৱৰ থাকে, মানে কমন মডিউল 1 আৱৰ থাকে, বাকি কোৰখিনি আপোনাৰ 2 ঘণ্টা ক্লাছ হয়। তোমাক খুদিছো, কেতিয়াৰ পৰা ইয়াত জড়িত হৈছা? মেম, এবাৰ ফাৰ্ষ্ট আহিছো মই, এবাৰ জইন কৰি ভাল লাগিছে, খুবেই ভাল লাগিছে, ষ্টাফখিনি খুব ভাল, ফ্ৰেণ্ডলি হয় আমাৰ লগত, প্ৰেক্টিকেল কৰে, গোটেইখিনি আমি কৰি পেলাই খুব ভাল পাওঁ, মানে অলপ ইণ্টাৰেষ্টিং হয়, আৰু যিহেতু আমি বেলেগ যদি ইনষ্টিটিউটত বা ক'ৰবাত কৰিবলৈ যাওঁ তেতিয়া আমাৰ মানে অলপ কোৰ্চটো অলপ মানে দীঘলীয়া হয়। দীঘলীয়া হয়, এইটো কিমান দিনীয়া? এইটো এবছৰীয়া। এবছৰীয়া, তো
এইটো আমাৰ আই টি লেব হয়। আই টি লেব তাৰমানে আমাৰ যিটো মানে কোর্স হয়, মানে যিটো কোর মডিউল, কোর মডিউলৰ উপৰিও আমাৰ মানে সফট স্কিল থাকে, কমিউনিকেশনৰ ওপৰত ক্লাছ থাকে, আই টি ক্লাছ থাকে, যাতে এজন ষ্টুডেণ্ট কমপ্লিটলি ইণ্ডাষ্ট্ৰিৰ কাৰণে ৰেডি হৈ যাব পাৰে। সেইটো কাৰণে এতিয়া বৰ্তমান আমাৰ এতিয়া ষ্টুডেণ্ট কিছুমান প্ৰেক্টিকেলত আছে বা থিয়ৰি ৰুমত আছে, আকৌ নেক্সট আহিব ইয়াতে আই টি ক্লাছত, গতিকে সেইটো কাৰণে বৰ্তমান খালী হৈ যায়। যিকোনো ফাংচন হয় আমাৰ ইয়াতে বা মিনিষ্টাৰ আহিলেও মিনিষ্টাৰ আহিলেও ইয়াতে প্ৰগ্ৰেম হয় আমাৰ। অলপতে আমি ৱৰ্ল্ড ইউথ স্কিল ডে ইয়াতে পাতিছিলো, গতিকে ইয়াতে গোটেইখিনি চাব পাৰা অডিটৰিয়াম। এটা লেব হয়, ট্ৰেইনিং বাৰ হয়, এখন ফাইভ ষ্টাৰ হোটেলত যেনেকে এখন বাৰ থাকে ঠিক তেনেকে সেইটো আৰ্হিতে আমাৰ এখন ট্ৰেইনিং বাৰ বনোৱা আছে। ইয়াতে আমাৰ লাইফ স্কিল প্ৰেক্টিকেল, যিটো লাইফ প্ৰেক্টিকেলবিলাক দিয়া হয় ষ্টুডেণ্টক, এতিয়া আমাৰ ষ্টুডেণ্টখিনি আছেই, ফেকাল্টিও আছে, আজি এটা ৱাইনৰ ডিছপ্লে কৰি আছে, ৱাইন কেনেকে ছাৰ্ভ হয়, ৱাইন কেনেকে গোটেইখিনি দেখাই আছে, চাব পাৰে আপুনি। ঠিক আছে বাৰু। So what do? We bring out the wine bottle from the cellar in the same position, in the horizontal position. Alright? We'll slowly bring out and come to the table and put it in the wine kettle. ठीक है? Wine kettle में आपका ऐसे ही horizontal position में आपका रहेंगे. ठीक है? उसके बाद हमारा क्या होगा काम? अभी wine bottle को open करना है. अभी हम open करेंगे कैसे? With the help of a cork screw. All right. I'll just take 2 minutes from you. Yes, sir. Okay. Bortoman, ito amar dekhise, ito eta FNB amar lab hoy. Training. By training. Yate amar FNB arota section e aji practical kori ase. Hi. Aru aji tekhetokolor jitu topic hol, ito amar decanting of wine. Hi. Barot jeneke hikwa hoy, ekhon bar jeneko hoy, jate tekhetokole real life experience pay. Hi. Ebar ne, ami ekhon bar setup kora hoyse. এইটো আপুনি যেনে ইয়াৰ আগৰ লেবটো দেখিলে, এইটো ট্ৰেইনিং বাৰ আছিলে, এইখন হ'ল আমাৰ ৰেষ্টুৰেণ্ট, ফাইন ডাইনিং ইয়াতে হেৰি কৰা হয়। গোটেইখিনি চেটআপটো দেখিছে, বিভিন্ন ধৰণৰ চেটআপ, ৱৰ্ল্ডৰ বিভিন্ন ধৰণৰ কুজিনছ ইয়াতে ছাৰ্ভ কৰা হয় বা গোটেইখিনি প্ৰেক্টিকেল নলেজ ইয়াত দিয়া হয়। আপোনাক মই আগতে দুটা লেব দেখালোৱে, এইটো বাৰ আছিলে, এখন ৰেষ্টুৰেণ্ট আছিলে, কফি শ্বপ, কেজুৱেল ডাইনিঙৰ কনচেপ্ট এখন, হয়, খুব ধুনীয়াকে এইখনো এখন ফাইভ ষ্টাৰ হোটেলত যেনেকে এখন কফি শ্বপ, কেজুৱেল ডাইনিং যেনেকুৱা হয়, গোটেইখিনি সেই হিচাপে গোটেইখিনি সজোৱা হৈছে। প্ৰেক্টিকেল দিয়া হয় ষ্টুডেণ্টক, ইয়াতে প্ৰেক্টিকেল দিয়া হয়, ইয়াতে বিভিন্ন ধৰণৰ আপুনি কফি মেচিন দেখিছে, আৰু এইটো হ'ল এটা আইৰিছ কফি মেচিন, এইটো ক'ব গ'লে নৰ্থ ইষ্ট বা ইয়াতে কোনো ফাইভ ষ্টাৰ হোটেল প্ৰথম দেখিছো মই। মেডাম দেখাই দিয়কচোন আপুনি এইটো। ওকে, এইটো মেচিন মানে ইয়াতে আইৰিছ কফি বনোৱা হয় মেইনলি, চ' এইটো এনেকৈ আমি টাৰ্ণ কৰোঁ, টাৰ্ণ কৰি পেলাই এইটো ষ্ট'ভ ওলায়, এনেকৈ জুই ওলায়, ইয়াত মানে আমি কেৰামেলাইজ, চুগাৰটো কেৰামেলাইজ হয় আৰু লাষ্টত আইৰিছ কফি এড কৰি, কি ক'লে এইটোৰ মেচিনটোৰ নামটো কি ক'লে? আইৰিছ কফি মেকিং, আইৰিছ কফি, কফি মেচিন, আইৰিছ কফি বনোৱা হয়, হয়, চ' আইৰিছ কফি এইটো কাৰণে কয় বিকজ আমি লাষ্ট মোমেণ্টত আইৰিছ কফি, আইৰিছ হুইস্কি ইয়াতে এড কৰোঁ, গ্লাছৰ, গ্লাছতে গৰম কৰা হয়, গ্লাছতে হুইস্কিটো এনেকে এড কৰা হয়, হয় হয়, প্ৰথম দেখিছো এইটো, প্ৰথম, এইটো অলপ ইউনিক হয়, হয়, খুব ভাল। আৰু আৰু বাকী আমাৰ দুটা কফি মেচিনো আছে, সব কফি মেচিনবোৰ বেলেগ বেলেগ নেকি বাৰু? বেলেগ বেলেগ, বেলেগ বেলেগ, তাত আপোনাৰ ৰোষ্টেড কফি বিনছ যোনবিলাক আছে, হয়, তাত ৰোষ্টেড কফি বিনছ দি পেলাই কফি বনোৱা হয়, হয়, এইটো মেচিনত হয় কফি পাউডাৰ আছে, কফি পাউডাৰ, কফি পাউডাৰ এড কৰি পেলাই এইটো মেচিনত এনেকে কফিটো বনোৱা হয়। আমাৰ নৰ্মেলি কেফে বিলাকত এইটো বহুত কমন কফি মেকিং মেচিন হয়, য'ত আমাৰ নৰ্মেল কফি পাউডাৰ ই ইয়াতে এড কৰা হয়, একচুৱেলি কফি পাউডাৰ এইটো টাৰ্ণ কৰি পেলাই আমি ইয়াতে কফি পাউডাৰ এড কৰোঁ, এইটো দেখাই দিব, ইয়াত আমি কফি পাউডাৰ, ইয়াত কফি তাতে দিয়া হয়, হয়, ইয়াত আমি এড কৰোঁ, এড কৰাৰ পিছত এই যোনটো আছে বক্স, ইয়াত মিল্কটো এড কৰা,
মিল্ক মিল্ক আর কফি পাউডার এড করার পিছত ইয়াত তলত কাপটো আমি থৈ দিও কাপটোত মিল্ক এন্ড কফি পাউডার এনেকে কফি হৈ উলাই কফি হৈ উলাই হয় এটো মেশিন হয় যেনেকে হোটেলত কেফে থাকে তো কেফে জব পালে তেওলোকে জানিব লাগিব যে হাউ টু সার্ভ ডিফারেন্ট টাইপস অফ কফি আদারওয়াইজ তেওলোকে ডাইরেক্ট মানে জব রেডি নহব এইটো আমাৰ ইয়াতে বেংকুইটিং বুলি কোৱা হয় হয় বেংকুইট সেটআপ কি কোৱা হয় যেনেকৈ আজিকালি জানে আজিকালি হোটেলত মানে খুব ৰেভিনিউ কালেকশ্যন কৰাৰ ডিপাৰ্টমেণ্টেল বেংকুইট বিয়া বিভিন্ন ধৰণৰ মিটিং সব ইয়াতে হয় গতিকে বেংকুইটত বেলেগ বেলেগ ধৰণৰ সেটআপ বিচাৰে চাপ'জ এইটো এটা ইউ সেটআপ কোনোবাই বিচাৰে কোনোবা কাৰোবাক ক্লাছৰুম সেটআপ লাগে সেইবিলাকৰ কাৰণে আমি বেংকুইটৰ কাৰণে তেখেতলোক শিকোৱা হয় বুফে এটা কেনেকৈ লেআউট কৰে সুন্দৰকৈ ডিজাইন কৰা হয় এটা কেনেকে ৰাখিব লাগে বিভিন্ন জেগাত এতিয়া ধৰক কোনটো বস্তু থব লাগে সেই বিষয়ে আমি ইয়াতে ট্ৰেইনিং দিওঁ হাউচকিপিঙৰ যেতিয়া আমি ব্ৰডাৰ চেন্সত থাকোঁ বহুতখিনি বস্তু সামৰি মানে তাতে আহে এতিয়া ধৰক ইণ্টেৰিয়ৰ ডেকৰেশ্যন এতিয়া যে ইয়াতে দেখিছে লাইটছবোৰ এই লাইটছবোৰৰ এটা থাকে কেনেকুৱা লাইটৰ ইফেক্টটো হলে ৰুমটো বেছি ধুনীয়া লাগিব তেনেকুৱা ধৰক এতিয়া ধৰক আমি ফ্লাৱাৰ এৰেঞ্জমেণ্ট প্লেচ কৰোঁ বিভিন্ন জেগাই জেগাই বা হোটেলতেই হওক বা বিভিন্ন এৰিয়াত হওক ফ্লাৱাৰ এৰেঞ্জমেণ্ট দেখিছে চাগে চ' সেই ফ্লাৱাৰ এৰেঞ্জমেণ্ট সেই পাৰ্টটো হস্পিটেলিটি হাউচকিপিঙৰ আণ্ডাৰতেই হয় লিফ আৰ্ট বুলি কয় আৰু এইখিনি টাৱল আৰ্ট বুলি কোৱা হয় চ' এইখিনি আমি বনাওঁ চ' ডেট গেষ্টৰ কাৰণে আমি এটা ৱাও ফেক্টৰ যেন ক্ৰিয়েট কৰিব পাৰোঁ গেষ্টে আমি ভাল পায় যেন সিহঁতৰ কাৰণে আমি এইবোৰ বনাওঁ গছৰ পাত পাতেৰে গছৰ পাত হয় আমি আগতে চাফা কৰোঁ ভালকে তাৰপিছত কাটিং কৰি কাৰণে কেনেকে প্লেচ কৰা যায় হয় চাব বিচাৰিম চ' আজি আমি এটা ডগ টাৱল আৰ্ট বনাম চ' এটা আপোনালোকে দেখাই পাইছে এটা বনাই থোৱা আছে আৰু এটা আমি বনাম চ' ইয়াৰ কাৰণে আমি আগতে বাট টাৱলেৰে ভৰি বনাম চ' ধৰি লওক গেষ্ট চিলড্ৰেন্স আহিছে চ' সিহঁতে এইবোৰ টাৱল আৰ্ট দেখি কাৰণে বিৰাট ভাল পায় চ' সিহঁতৰ কাৰণে আমি স্পেচিয়েলি যদি হানিমুন কাপল আহিছে হানিমুন কাপলৰ কাৰণে বেলেগ কিবা বনালোঁ ষ্টুডেণ্টছৰ বা চিলড্ৰেনৰ কাৰণে বেলেগ কিবা বনালোঁ সেনেকৈ বনাম চ' এইখন হেণ্ড টাৱলেৰে এতিয়া আমি কথাটো বনাম শিশুসকলে আহি খুব দেখি ভাল পায় বিৰাট ভাল পায় হয় টাৱেলেৰে গোটেই খেলটো খেলা হয় আৰু আমি মেক শ্যৰ কৰোঁ যে আমি এনেকুৱা একো বস্তু ইউজ নকৰোঁ যোনটোৰে গেষ্টত হাৰ্ম হয় ধৰি লওক আমি ষ্টেপল ইউজ নকৰোঁ বা এনেকুৱা একো ইউজ নকৰোঁ যোনটোৰে সিহঁতে ক'ৰবাত লাগিলে যে দুখ পায় সেইটো বস্তু নহয় যে চব আমি নাৰিকলৰ পাত ইউজ কৰিছোঁ আমি চব এয়া কাটিং কৰিছোঁ কাটিং কৰি কাৰণে আমি সেইটো হিচাপত প্লেচ কৰিছোঁ নাৰিকলৰ পাতে ব্যৱহাৰ হয় বেলেগ পাতো ব্যৱহাৰ কৰিব পাৰে ডিপেণ্ডিং আপুনি বনাই কি আছে এতিয়া যেনেকৈ আমি ইয়াত এলফাবেটছ লিখিছোঁ চ' সেইটোৰ কাৰণে আমি চিধা পাত লাগে সেইকাৰণে আমি নাৰিকলৰ পাত কাটিং কৰি কাৰণে ইউজ কৰিছোঁ চিমিলাৰলি আপুনি এইকেইটা পাত দেখিছে এয়া নিম পাত আমি ইউজ কৰিছোঁ আমি এয়া কেইটামান আমি চাৰ্ট পেপাৰছে কাটিছোঁ আৰু এইটো আপোনাৰ হানিমুন থিমৰ কাৰণে বনাইছোঁ ধৰি লওক কোনোবা কাপল আহিছে চ' সিহঁতৰ কাৰণে স্পেচিয়েল আমি হানিমুন এনেকুৱা টাৰ্ণ ডাউন এটা দিওঁ বাইদেউ আজি আমি কৰি আছোঁ ফ্ৰেছ ফ্লাৱাৰ এৰেঞ্জমেণ্টৰ এটা ক্লাছ একচুৱেলি ইন মানে আমাৰ ফাইভ ষ্টাৰ ইণ্ডাষ্ট্ৰী ফাইভ ষ্টাৰ হোটেলত আমাৰ ফ্ৰেছ ফ্লাৱাৰ যিটো এৰেঞ্জমেণ্ট খুবেই এটা ইম্পৰ্টেঞ্চ এটা আছে কাৰণ এষ্টেটিক যিটো আপকীপ মানে যিটো সৌন্দৰ্যবোধ সেইটো মানে আমাৰ হোটেল ইণ্ডাষ্ট্ৰীত খুব মেটাৰ কৰে কাৰণ গেষ্টক আমি অকল মানে ভাল ফেচিলিটি দিয়াই নহয় আমি গেষ্টক এটা ৱাও ইফেক্ট আৰু মানে তেওঁৰ যিটো কমফৰ্ট আৰু
সুন্দর একটা পরিবেশের মাজত মানে আমি সদায় ওয়েলকাম করি আর সার্ভিস দি ভাল পাওয়া সো ইয়ার একটা মানে আমার হাউসকিপিং ডিপার্টমেন্টর আমি ফ্লাওয়ার অ্যারেঞ্জমেন্টক খুব আমি ইম্পর্টেন্স দিও আর ফ্লাওয়ার অ্যারেঞ্জমেন্টটা আপনার গেস্ট রুমত বা আপনার লবি এরিয়ায় আপনার রেস্টুরেন্টত এই আটাইখানি জায়গা খুব ধুনিয়াকে মানে প্লেস করা হয় আর আলটিমেটলি মানে আপনার যে এম্বিয়েন্স এম্বিয়েন্স খুব ধুনিয়া মানে ফুল খোঁজার যথেষ্ট মহত্ব আছে এটু বিবাহ হয় আছে এইটো সেকশনস হল লন্ড্রি অপারেশনস লন্ড্রি এটা কেনেকে চলে তার ডিফারেন্ট ইকুইপমেন্টস ইউজ হয় ডিফারেন্ট কেমিকেলস ইউজ হয় সো এইটো কোর্স করার পিছত তেওঁলোকে নিজাববিয়াক এখন লন্ড্রিও খুলিব পারে বা লন্ড্রি সেক্টরত হোটেলসবিলাকত তেওঁলোকৰ নিজৰ লন্ড্রি থাকে যেটো অন প্রিমাইসেস লন্ড্রি বুলি কয় সেই লন্ড্রিত বিভিন্ন ম্যানেজার পোস্টলৈ তেওঁলোকৰ প্রমোশন পায় আর তেতিয়াটা ভাল তেওঁলোকে প্যাকেজ লাভ করে সো সেইটো সেক্টরতো তেওঁলোকে যাব পারে আমার ইয়াতে এটা দুটা মেশিন আছে এইটো ওয়াশ এক্সট্রাক্টর ইয়াতে ওয়াশিং বিভিন্ন টাইপসর লিনেন্স ওয়াশ হয় আর এইটো তুমি ট্রাই করো আমার যেটা বেসিক টেকনিক হয় আপনার স্ট্রাইপিং হল তারপর নিডিল ওয়ার্ক হল আমি জাস্ট টেকনিকটা শিকাও ডেভেলপমেন্টে কেনেকে করে ইটস ডিপেন্ড টোটালি ক্রিয়েটিভিটি নিজের উপর কোনে কেনেকে ডিজাইনটো দিব কোনে কেনেকে বেশি ভালকে করব হয় মানে গোটেকটা ভাগর উপর শিকা হয় বাকি উপর আরো কি ভালকে করব আমি যেটা টেকনিক শিকাই যদি অকল সেটাতে থাকে সেটা একটা লিমিটেশনের মাজত যদি ক্রিয়েটিভিটি করব পারে বেস্ট হেৰি হয় মানে হয় হয় আজিকালি নেইল আর্টৰ খুব ট্রেন্ড চলি খুব বেছি বাঢ়িছে এইটো ডিমান্ডটো এইটো কি হৈ আছে আপোনালোকৰ এইটো একচুয়ালি পেডিকিউৰ আৰু মেনিকিউৰ ষ্টেচন হয় ইয়াত পেডিকিউৰ আৰু মেনিকিউৰ কৰা হয় এইটো এতিয়া ষ্টুডেণ্টে মানে হেণ্ড মাছাজ প্ৰেক্টিচ কৰি আছে হেণ্ড মাছাজ ড্ৰাই হেণ্ড মাছাজ মাছাজ কেনেকুৱা কেনেকুৱা মাছাজ আছে আমার দুবছর হল 2019 এতিয়ালৈকে মানে দুটা ব্যাচ অফ স্টুডেন্টস পাস আউট করলে আমার ইনস্টিটিউটর 2022 গোটেই কোভিডর কারণে উই হ্যাড টু ডু অনলাইন ক্লাসেস মোস্ট অফ দ্য টাইম 2021 ব্যাচ টু আধা অনলাইন ক্লাসেস হল দেন রেগুলার ক্লাসেস বাট অল আর স্টুডেন্টস they all well placed all across India in all the 5-star hotels across India Hilton Oberoi Taj Vivanta Radisson gute students bro amar tate place hoy gol even before giving the exams ami 2020 exam conduct korbo noilo due to covid 2021 december ami duta batch er karone exam conduct korilu tar pisot tar agote hotor sobore hatot sakuri placements were they were ready with the placements sob bhalke kam kori ase all across India আর ইয়াতে মানে চাই ভাল লাগে যে দ্য স্টুডেন্টস যোনব আহে দে আর একচুয়ালি ফ্রম দি ইকনমিকলি উইকার সেকশনস আর আহতে ইহতর কনফিডেন্স লেভেলটা বহুত লো থাকে কিন্তু উইদিন 3-4 মান্থস আফটার টেকিং দিস কোর্স ইহতর কনফিডেন্স লেভেল গোজ আপ ভেরি হাই দে আর রেডি টু টেক আপ চ্যালেঞ্জেস দে রেডি টু ফেস পিপল ধুনিয়াকে ইংলিশ আমি ইংলিশ শিকা কোয়াটো শিকাও ইয়াতে সো সেইবর কারণে ইহতর কনফিডেন্স লেভেল বহুত হাই হয়ে যায় সো এবার যেটা গিয়ে পেলায় প্লেসমেন্ট পায় আর 5-star হোটেলবুরতে কাম করে আমি দেখা পাইছো যে উইদিন 6-7 মান্থস ইহতর প্রমোশন মানে চাকরি প্রমোশন হয় দরমাও বাড়ি যায় সো দ্যাট ওয়ে দে আমাক ফোন করে পেলায় কয় যে উই আর ভেরি হ্যাপি আপনাদের আমাক যোনখিনি শিক্ষা দিলে সেইটো কারণে আমার আজি আমার লাইফটো আগবাড়ি গৈছে এইটো আমার এমএসি ওয়েলনেস সেন্টার হয় মানে রিসেপশন এরিয়া ইয়াত স্টুডেন্টে অ্যাক্টিভিটি কিছুমান করে ধর ক্লায়েন্ট হ্যান্ডেলিং হ্যান্ডেলিং তো তাই আমার ট্রেনার হয়
नमस्कार एक्सप्लेन टू कर दी कि शिकवा यहाँ पे स्टूडेंट्स लोगों को सैलून रिसेप्शन एक्टिविटीज सिखाया जाता है और टेलीफोन एटिकेट्स कैसे बिलिंग किया जाता है, कस्टमर को कैसे हैंडल किया जाता है, ये सब सिखाया जाता है। এটো কোনটো বিভাগ? বিউটি আৰু ফিটনেছৰ? এটো বিউটি এণ্ড ৱেলনেছৰ স্পা ডিপাৰ্টমেণ্ট হয়। স্পা ডিপাৰ্টমেণ্ট মানে স্পা লেব হয় একচুৱেলি, এটো স্পা লেব হয়। হয়, ফুল বডি মাছাজেছ দিয়া হয়, চিটেড চেয়াৰ মাছাজ আছে, তাৰ উপৰঞ্চি আপোনাৰ হেৰি আছে, বডি ট্ৰিটমেণ্ট কিছুমান আছে, বডি স্ক্ৰাবিং, বডি ৰেপিং, সেইখিনি মোক শিকাই। लेसन्स को सिखाने के लिए रखा हुआ है यहाँ पे, तो क्या होता है कि लेसन्स को हम लोग सिखाते हैं यहाँ पे, जैसे हड्डी है, लाइक हम लोग अलग अलग हड्डियों से बना जाता है ह्यूमन बॉडी, तो क्या होता है कि कितना बोन्स है, कितने बोन्स से यहाँ ज्वाइन किया हुआ है, इसको क्या बोलते हैं, ये सब बोलते सिखाते हैं हम लोग। फिर यहाँ पे भी अगर देखेंगे तो हम लोगों का बहुत सारा हड्डियाँ ज्वाइन किया हुआ है यहाँ पे, सो वो सब हड्डियों के बारे में सिखाते हैं। सेम बोन्स फॉर द बॉडी ऑल्सो, बॉडी के बारे में भी हम लोग बताते हैं कौन सा हड्डी क्या बोलते हैं, कितना हड्डी है, जैसे रिब्स का हो गया, थोरेसिक एरिया से है, तो यहाँ पे कितना बोन्स होता है, लाइक क्रॉस फेस होता है, तो वो सब के बारे में हम लोग बोलते हैं। फिर पीछे में भी अगर देखेंगे तो हम लोगों का ये पूरा स्पाइन है ना, तो स्पाइन में भी लाइक कितना हड्डी को क्या बोलते हैं, और फिर इसके बाद क्या आता है, वो सब हम लोग बच्चों को सिखाते हैं, स्टूडेंट्स को सिखाते हैं, ताकि एक आइडिया मिले उन लोगों को, और फिर जब वो लोग बॉडी के ऊपर भी काम करे तो उन लोगों को पता चले कि कहाँ पे काम कर रहे हैं वो लोग। सिखाते वक्त भी अच्छा होता है सिखाने के लिए, क्योंकि उन लोगों को पता होता है ऑलरेडी कहाँ पे काम कर रहे हैं। নৰ্মেল পাৰ্লাৰবোৰতো হয়, কিন্তু আমি ইয়াতে আমাৰ বেচিক কোৰ্চখিনিতে আমি এডভান্স যিটো ট্ৰিটমেণ্টবোৰ আমাৰ জড়িত হৈ আছে, যেনেকে পিগমেণ্টেশ্যন ট্ৰিটমেণ্ট, পিম্পল স্কিন ট্ৰিটমেণ্ট, আমি যেতিয়া আমাৰ স্কিনবোৰ লাহে লাহে বয়সৰ লগে লগে অলপ অলপকে লুজ হৈ আহে ন, টাইটেনিং টাইটেনিং যিটো আমি গোটেই ট্ৰিটমেণ্টবোৰ আমি কৰোঁ। বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ পৰা কলস আহে, কিবা যদি ৰিকুৱেষ্ট থাকে, সো মেইন আমাৰ এটা ফোকাল পইণ্ট বুলি কব পাৰো, মেইন নাৰ্ভাছ সিষ্টেম বুলি কয়, দ্যাট ইজ অফ কোঅৰ্ডিনেশ্যন। এইটো মানে আমি মেইনলি ইহঁতক শিকাওঁ যে কমাৰ্চিয়েল লণ্ড্ৰি চেটআপ এটা যদি ষ্টেইন ক'ৰবাত কাপোৰত লাগে তেতিয়া আমি কেনেকৈ এইটো ট্ৰিট কৰোঁ, আমি ডিফাৰেণ্ট টাইপছ অফ ষ্টেইন ৰিমুভেল এজেণ্টছ ইউজ কৰোঁ, আজি আমি এইটোৰ ওপৰত কৰি আছোঁ, চ' আমি দেখাম যে কেনেকৈ আমি স্পট ক্লিনিং কৰোঁ, তাৰপিছত আমি ৱাশ্ব কৰোঁ আৰু দেন ষ্টেইনটো ৰিমুভ কৰোঁ। ৰিটেল লেবলৈ আপোনাক স্বাগতম জনাইছোঁ, মই জুৱেল আহমেদ, এইটো আমাৰ ৰিটেইল লেব, ইয়াতে আমি আমাৰ ৰিটেইলৰ প্ৰেক্টিকেল ক্লাছবোৰ কৰোঁ, যেনেকুৱা আপোনাৰ ৰিটেইল প্ৰমোশ্যন, ৰিটেইল অপাৰেশ্যন, ৰিটেইল চেলিং আৰু আপোনাৰ ভিজুৱেল মাৰ্চেণ্ডাইজিং, চ' সকলো বস্তু আমাৰ ইয়াতে আছে। আহক পোন প্ৰথমে মই আপোনাক এইফালে লৈ যাম, চ' ই মোৰ সভাপতি ৰশ্মিতা আৰু কৰণ, ইয়াতে এটা থিম বনাইছে ভিজুৱেল মাৰ্চেণ্ডাইজিঙৰ ওপৰত। This is a corner window display which is the part of visual merchandising, and for today we have created some outdoor party look
where you can see a female mannequin is wearing party dress and the male mannequin wearing party wear t-shirt with trousers. And we have some props there to go with the theme, such as glasses and a bottle of the wine. And we also have some flowers which give complete party look. আৰু এটা থিমলৈ আগবাৰোঁ। ইয়াতে মোৰ সহপাঠী এওঁলোক বিতুপন, ত্ৰিদীপ আৰু হেৰি অংকুৰ আছে। চ' এখেতে এটা ভিজুৱেল মাৰ্চেণ্ডাইজিঙৰ থিম এটা বনাইছে। চ' বাকীখিনি এখেতসকলে বুজাই দিম এওঁলোক। নমস্কাৰ, নমস্কাৰ। এইটো হৈছে আমাৰ ভিজুৱেল মাৰ্চেণ্ডাইজিঙৰ চামাৰ কালেকশ্যন থিম। ইয়াত আমি আপোনাৰ চামাৰৰ যেনেকুৱা ধৰণৰ পৰিৱেশ হয়, এনভাইৰনমেণ্ট হয়, সেইটো ডিছপ্লে কৰিবলৈ ট্ৰাই কৰিছোঁ। ইয়াত আমি প্ৰপছ হিচাপে নাৰিকল, ৱাইন, ক'ল্ড ড্ৰিংকছ এইবোৰ ইউজ কৰিছোঁ। তাতে আপোনাৰ মানে ইয়াৰ মেইন থিমটো হৈছে যে মানুহক এৱেৰ কৰা যে চামাৰত আপুনি কেনেকৈ ধৰণৰ কালাৰ কম্বিনেশ্যনৰ কাপোৰ পিন্ধে, কেনেকুৱা ধৰণৰ ডিজাইনৰ কাপোৰ পিন্ধে, সেইবোৰ মানে এৱেৰ কৰা। হয়, এইবোৰ আমি নিজেই বনাইছোঁ। চাৰ্ফবৰ্ড মানে এটা কমপ্লিট বীচৰ লুক দিবলৈ ট্ৰাই কৰিছোঁ আমি। এইফালে আৰু এটা থিম আছে আপোনাৰ সহপাঠী সাবিতা, জ্যোতিময় আৰু সাবিনা। চ' এখেতসকলে বুজাই দিব আচলতে কি বনাইছে। ৱেডিং থিম হয় আপোনাৰ ইয়াত দুটা কালাৰ, দুটা টাইপৰ ফেব্ৰিক ইউজ কৰা হৈছে। তলৰটো হৈছে আপোনাৰ ছেটিং আৰু ওপৰত আপোনাৰ নেট। আৰু এই গোটেই ড্ৰেছটো হৈছে এটা ফয়েল ড্ৰেছ। আপোনাৰ চামাৰৰ কাৰণে দুটা কালাৰ ইউজ কৰা হৈছে, হোৱাইট আৰু পিংক, যাতে এক্সেপ্টিভ লাগে ড্ৰেছটো। আৰু আপোনাৰ চামাৰ টাইমত ফুলবিলাকৰ এটা বেছিকৈ হেৰি হয়, সেইকাৰণে আমি ফুলযোৰ দি পেলাই থিমটো বনাইছোঁ। অঁ, ড্ৰেছটো গোটেই আমি ডিজাইন কৰিছোঁ, ডেকৰেটটো এনেকুৱাকৈ কৰিছোঁ যাতে আমি এটা ড্ৰিমি ৱেডিং ফিল দিব পাৰোঁ মানুহক এট্ৰেক্ট কৰিবৰ কাৰণে। চ' সেইটো কাৰণে আমি মুড ইউজ কৰিছোঁ, ষ্টাৰ ইউজ কৰিছোঁ, ডাঙৰ ডাঙৰ ফ্লাৱাৰ্ছ ইউজ কৰিছোঁ আৰু এইফালে ফ্লাৱাৰ্ছ আছে। চ' মানে দূৰৰ পৰা দেখি পেলাই লাগক যাতে এটা এট্ৰেক্টিভ ড্ৰিমি ৱেডিং থিম এটা লাগে আৰু। সেইটো হ'ল আমাৰ ফেকাল্টি টিচাৰ। নমস্কাৰ, স্বপ্না বসুমতাৰী মেম। তেখেত হ'ল প্ৰিয়ংকা কাশ্যপ, জুৱেল, মৃদুল আৰু পাৰ্থ। তেখেতসকলে এইটো বুজাই দিব কাৰণে। শ্বপিং কৰে তেতিয়া মানে ইয়াত পাৰ্টিচিপেট কৰিব পাৰিব আৰু গিফ্ট ফাৰ্ষ্ট প্ৰাইজ, ছেকেণ্ড প্ৰাইজ, থাৰ্ড প্ৰাইজ গিফ্ট আছে, বহুত প্ৰাইজ আছে, মানে 5000 টকাৰ ওপৰত আমি যদি বজাৰ কৰোঁ তেতিয়াহে ইয়াত পাৰ্টিচিপেট কৰিব পাৰিব। আৰু এইফালে আছে আমাৰ আৰু এটা ছেক্টৰ, তেখেত আমাৰ ফেকাল্টি টিচাৰ মেম কাবিশ্ৰী মেম। মোৰ নাম কাবিশ্ৰী ভূঞা। আৰু এখেত তেওঁ লতা আৰু মিত। তেখেতসকলে এইটো ছেক্টৰ বুজাই দিব। আমাৰ ইভেন্টছ ৱেৰ ডিছপ্লে হয়, এইটো আমাৰ ষ্টুডেণ্টছে কৰিছে। এইটো যে জুৱেলাৰী ছেকশ্যন হয়, প্ৰমোশ্যনেল জুৱেলাৰী ডিছপ্লে কৰিছে। এজ এ কাষ্টমাৰ আমাৰ কেতিয়াবা মনত হ'লে অলপ কনফিউজ হৈছে যে আমি টপৰ লগত কি পিন্ধিম, ফ্ৰকছ পিন্ধিম নে, আৰু কোনটো এক্সাৰচাইজ, কোনটো জুৱেলাৰী পিন্ধিম, বা কোনটো হেণ্ডবেগ ল'ম। চ' আমাৰ কেতিয়াবা কনফিউজ হৈ যায়। সেয়েহে আমি ইয়াতে এই নেষ্টিং টেবুল এটা নেষ্টিং টেপ এটা নেষ্টিং টেবুল বুলি কোৱা হয়। আমি এটা কম্পিউটাৰ এচেম্বল এটা ডিছপ্লে কৰিছোঁ, যাতে ইয়াৰ পৰা যাতে সুবিধা হয় যাতে আমি কোনটো কালাৰ লগত কোনটো মেটছ কৰি পিন্ধিব পাৰোঁ। এইটো তোমালোকে কি থিমত আৰু দেখিবলৈ খুব শুৱনি হৈছে? Hi, yeah, this is a theme of Halloween. So we have created something like, you know what is Halloween, so this window is created with a theme of Halloween. কালাৰ কম্বিনেশ্যন বিৰাট ধুনীয়া হৈছে আৰু আটাইখিনি মানে কি এইবোৰ যে বনাইছে, বাতুলিয়ে হওক, চৰাইয়ে হওক, মানুহৰ মুখাটোৱেই হওক, চব নিজে হাতেৰে কৰিছে। এতিয়া মই আপোনাক আমাৰ কেচ ৰিংটো দেখাম। এখেত হ'ল আমাৰ ফেকাল্টি নাছৰিন কুজে হুছেইন, এখেত তাৰিক, ৰবি আৰু অংকুৰ। হয়, বেচিকলি ইয়াত মানে আমাৰ মেইন কাম হৈছে কেচ কাউণ্টিংটো। গোটেইখিনি মানে যেতিয়া বস্তু পাৰ্চেছ কৰা হয় গোটেইখিনি ইয়াত মানে কৰা হয়, কেনেকৈ কি হয়। ইয়াত কেচ কাউণ্টিং হোৱাৰ কাৰ্ড পেমেণ্টটো হয় আৰু
আৰু কুপন যেতিয়া পায় কুপনটো কেনেকে বিলিং করা হয় কুপন সেইটো আমাক ইয়াতে শিকোৱা হয় প্ৰেক্টিকেলি কেনেকে ফেক কাৰেন্সিটো এক্সট্ৰা আৰু ফেক কাৰেন্সি ইউজ কৰি পিনে কেনেকে বিলিং হেণ্ডেল কৰে সেইটো শিকোৱা হয় ইয়াতে আৰু শেষত মানে বিলটো মানে পেমেণ্ট কৰা হয় বস্তুটোৰ লগত যিহেতু আমাৰ মানে ৰিটেইল ইণ্ডাষ্ট্ৰিটো আপোনাৰ কাষ্টমাৰ ফেচিং ইণ্ডাষ্ট্ৰি হয় চ' আমাৰ যোনবোৰ কৰ্মচাৰী থাকে ৰিটেইলৰ চেক্টৰত তেওঁলোকে সদায় কাষ্টমাৰৰ লগত ইণ্টাৰেকশ্যন কৰিব লাগে চ' সেইবাবে কি হয় আমাৰ কৰ্মচাৰীসকলৰ সাজপাৰ বা তেওঁলোকৰ আচাৰ ব্যৱহাৰ ভাল হ'ব লাগে চ' তাৰ বাবে আমি কি কৰোঁ আমাৰ যোনখিনি ছাত্ৰ ছাত্ৰী আছে ইয়াত তেওঁলোকক আমি কি ধৰণে ড্ৰেছ পিন্ধিব লাগে বা কি ধৰণে চিম্পল মেকআপ কৰিব লাগে ছাটল মেকআপ কৰিব লাগে তেওঁলোকৰ বা চুলি বা ড্ৰেছ কি ধৰণৰ হ'ব লাগে সেইবোৰ আমি শিকাওঁ চ' ইয়াত আমি বেছিকেলি তেওঁলোকক কি ধৰণে বিশেষকৈ আমাৰ ৰিটেইল চেক্টৰত দেখা যায় যে ফৰ্মেল পিন্ধি কাম কৰে বা কিছুমান এনেকুৱা ব্ৰেণ্ড আছে স্পৰ্টছৰ যোনটো তাত য'ত কেজুৱেল পিন্ধিলেও হয় ত' তেওঁলোকক আমি কি ধৰণৰ ড্ৰেছ পিন্ধিব পাৰে সেইবোৰ শিকাওঁ তারপরে হেয়ার স্টাইল লেডিজের কারণে কি ধরনের সাটল মেকআপ করব মানে গোটেখিনি মেকআপ হয় কাপড় কেন পিঁধিব লাগে মেকআপ কেন করব লাগে চুলিখিনি কেন গোটেখিনি এইটো কোন বিভাগ আপনার এইটো আমার রিটেল ডিপার্টমেন্ট রিটেল ডিপার্টমেন্ট আমার যেটা ওয়ান ইয়ার সার্টিফিকেশন ডিজিটি এপ্রুভ হয় ইয়াতে আমি কমন মডেলসও আছে আমার এমপ্লয় বিউটি স্কিলস আছে তথাপি আমার মেইন ডোমেনর চারিটা সাবজেক্ট আমি বেশিকৈ ফোকাস করো সেইটো যেনেকৈ দেখিব পাইছে চারিটা মানে ফোকাস করো ফোকাস ফোর এরিয়া ফোর সাবজেক্টস বলে কো আমি তো প্রথমটি হয়েছে আমার ভিজুয়াল মার্চেন্ডাইজিং যেটা আপনি দেখিও পাইছে ওয়েডিং থিম আর ওখানে দুটা ডিজাইন হয়েছে তেনেকৈ ক্যাশিয়ারিং চালে সেটা রিটেল অপারেশনসর ভিতর পড়ে তেনেকৈ যোনটো কনটেস্ট আছিলে সেটা আপনার রিটেল প্রমোশনের ভিতর পড়ে তেনেকৈ আপনার উত্তৰ পূবৰ দক্ষতা বিকাশ এই যিটো কেন্দ্ৰ ইয়াৰ বিষয়ে মই আপোনাৰ পৰা জানিব বিচাৰিম আমাৰ উত্তৰ পূৰ ভাৰতৰ কাৰণে এজ এ স্কিল কেপিটেল ডেভেলপ কৰাৰ কাৰণে আমাৰ চি এম ছৰ এজন আছে এইটো এটা মনত এইটো লৈছে আৰু এই লৈ বস্তু কি আমাৰ অসমত স্কিল কেপিটেল কেনেকৈ বনাব পাৰোঁ এটা নৰ্থ ইষ্ট স্কিল চেণ্টাৰ আমি এইটো খুলিছোঁ এই স্কিল চেণ্টাৰত যি আছে আমাৰ ছিংগাপুৰৰ আই টিচ লৈ আমি গোটেই বস্তু ডেভেলপ কৰিছোঁ এণ্ড দিছ ইজ দি ৱৰ্ল্ড ক্লাছ কোৰ্চ যি আমি ইয়াতে চলাই আছোঁ এইটো চেণ্টাৰ আপুনি দেখিছে আমাৰ ল'ৰা ছোৱালীৰ আপুনি কনফিডেন্স দেখিছে এই কনফিডেন্স এনেকৈ অহা নাই বিকজ দে আৰ হেভিং এইটো মতলব ৱৰ্ল্ড ক্লাছ কোৰ্চ কৰি গোটেই এটা পেকেজ হিচাপে কৰি আছে তাৰ প্ৰত্যেক সৰু সৰু আছপেক্টত আমি কাম কৰো তাৰ কমিউনিকেশ্যন স্কিল কেনেকৈ হ'ব তাৰ মেনেজাৰিজম কেনেকৈ হ'ব এই কেনেকৈ ৰিচেপশ্যন কৰিব যেতিয়া কাষ্টমাৰ আহিব ক্লায়েণ্ট আহিব আৰু তাৰ পিছত তাৰ নিজৰ ইভেলুৱেশ্যন কেনেকৈ কৰিব ইয়াতে আমি আৰু ট্ৰেইনিং দিওঁ কি নিজকে এইটো ভালকৈ কেনেকৈ প্ৰেজেণ্ট কৰিব পাৰে তো কাপোৰ কেনেকৈ ভাল হ'ব লাগিব মেকআপ কেনেকৈ কৰিব লাগিব এই সব বস্তুবিলাক শিকা পিছতে এইটো কনফিডেন্স আহে আৰু এইটোই কাৰণে আমি ইমান ভাল চেণ্টাৰ এটা বনাই ৰাখিছো আপুনি এইটো দেখিছে আমি ইমান ভালকৈ মেইনটেইনে কৰিছো আৰু সব স্কিলত আমি তাকে বাৰে বাৰে প্ৰশিক্ষণ দিওঁ আৰু ইয়াতে আমাৰ অন দ্য জব ট্ৰেইনিং যোন হয় তো এই মানুহবিলাকে যোন আছে ডাঙৰ ডাঙৰ আমাৰ শ্ব'ৰুম যোন আছে ৰিটেইল মানুহ তাতে যাব বাকী বিউটি স্পাৰ মানুহজন আমাৰ ফাইভ ষ্টাৰ স্পা আছে ইয়াৰ বিউটি চেলুনত যাব ট্ৰেইনিং কৰিব কাৰণে আৰু অন দ্য জব ট্ৰেইনিঙে কৰে তো আপনি মাঝে মাঝে পাব কি রেডিসনত আমার লড়া ছোয়ালীবিলাকে ট্রেনিং করি আছে ট্রেনিং লড়া ছোয়ালী তাতে কাম করে এই বস্তুর কারণ তো আমার হয়ে গেল কি এই কারণে আমি ইমান ইমান ফোকাস দিছো আমার টিচার বিলাক জন আছে বহুত দক্ষ আছে আমি তার ট্রেনিং এর কারণে সিঙ্গাপুরের মানুষ মাতিছিল আর তার পিছত এক মাহাত এটু সিঙ্গাপুর ট্রেনিং করিলে আর মাঝে মাঝে এটু সিঙ্গাপুরের পর আমি গাইডেন্স পাই থাকিলো এতিয়া আমার ইমান বছর হয়ে গেল আমার কন্ট্রাক্ট ঠিক হল কারণে সিঙ্গাপুর জন আছে এতিয়া সেরিমোনিয়াল আমাকে দিছে আর ইমান ভাল কোর্স ইয়াতে 95% পাস করা লড়া ছোৱালী ডাইরেক্টলি জব পায় ইমান সাকসেস রেট প্লেসমেন্ট আপনি কেতিয়াই দেখিব না দিস ইজ অনলি বিকজ অফ আওয়ার দি ওয়ার্ল্ড ক্লাস ট্রেনিং উই আর প্রোভাইড আর দিস যোন আমার পেডোলজি আছে যোন আমার
যা হিসাব ট্রেচিং করায় এই টিচিংর মেথড যোন আছে বহুত ইন্ডিনাইজ আমি করছো মতলব কি বেস্ট কোয়ালিটি টিচিং হতে আমার লরা ছলী কেনেকে বুঝাব লাগবে এই আমি নতুন স্টাইলে ওলাই লো এই কারণে আমার গাঁর পড়া একদম রুরাল এরিয়ার পড়া যখন লরা ছলী আহে তাকেই আমি একদম ফাইভ স্টারত কাম করার কারণে একদম দক্ষ বনাই আর আমি যান মানু লরা ছলীক দিছো ট্রেনিং আমি বহুতে ভাল পাইছো কি আমার 95% যোন আছে পাশ করা লরা ছলী বিলাকে সব জব পাই যায় তো দিস ইজ আওয়ার বিগেস্ট অ্যাচিভমেন্ট ফর আস and we are able to provide this much of placement. So that is the Northeast Skill Center. It's a very good center and a facility anybody who is 17 years plus and he is thinking or she is thinking in hospitality or this thing, dekhe to getu bostu saboi lagibo ki apni ek basoriya course korile aur dage lage apni 18,000 around apni job pai jaye. So this is one of the best opportunity for everybody who wants to become independent. Jone hunkale nijor jon ase independent hobo bisare etu karone bahut bhalo opportunity ase. সরকারি প্রচেষ্টাত পুন প্রথমবারের বাবে গ্রহণ করা এই পদক্ষেপে উত্তর পূর্বাঞ্চলের যুবক যুবতী সকলের নিয়োগের ক্ষেত্র অনাগত দিনত এক উল্লেখযোগ্য ভূমিকা গ্রহণ করব বলে আমি আশাবাদী। আজি আমি উপস্থিত আছিলো উত্তর পূব দক্ষতা বিকাশ কেন্দ্রত আর ইয়াত উপস্থিত হয়ে আমি বহুতো বিষয়ের উপর কথা পাতিলো কি কেনে ধরনের শিক্ষা ইয়াত দিয়া হয় কি কি বিভাগ আছে বা কেনে ধরনের বিভাগত ছাত্র ছাত্রীসকলে ইয়াত শিক্ষা লব পারে সেই সন্দর্ভত আজি আমি আমিও জানিলো আর আপনাদেরকো জানালো। এটা কথা কোৱা হয় নবপ্রজন্মর ক্ষেত্রে দেখবলে পোৱা যায় যে চাকরি নাই আমি ইমানখিনি পড়ি ইমানখিনি শিকি মেলি নো কি করি কিন্তু এই দক্ষতা বিকাশ এই উত্তর পূবর এই কেন্দ্রত আপনাদের আহক নিজের লড়া ছলীক পঠিয়াক বিভিন্ন দিকত জ্ঞান লব পাৰিব আর আগুয়াই যাব পাৰিব। যেতিয়া নবপ্রজন্ম আগুয়াই যাব এখন সুস্থ সমাজ গড়ি উঠিব এখন সুস্থ সমাজ গড়ি উঠিলে এখন সুন্দর গড় লৈ উঠিব। আজির অনুষ্ঠানের পর মই নীলুফাই বিদায় লৈছো। ধন্যবাদ।